ৰাতিৰ ভিতৰতে তোমালোকে বিয়াৰ সিদ্ধান্ত ল'লা যে? ৰাতিৰ ভিতৰতে নহয়, কিন্তু নাজানো মায়ে হঠাতে কিয় সিদ্ধান্তটো ল'লে। এতিয়া বোলে মোৰ লগতে বাকো বিয়া দিব। মই এটা কথা ভাবিছোঁ। কি কথা? আজি সন্ধিয়া মই নহ'লে অভিমান্যকো মাতি দিওঁ নেকি? তেওঁ মানুহ চিনাত ভাল, আৰু এনেও ল'ৰা মানুহে ল'ৰা মানুহক ভালকৈ চিনি পায়। মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।